জনম জনম তোমারে হইরম কসম কসম তোমারে কসম। বাহ বেটা মস্তি গাইছ বে মস্তি গাইছ আৰু এটা গা ঠিক আছে এইবাৰ মোৰ মনৰ পছন্দ গানটো গাইছো দে। পাখি পাখি এই মন পাখি লগা মোৰ মন পাখি মেলি যাও ৰে উৰি পাখি মেলি যাও ৰে দেউতাৰ হাঁহিৰে আই সতে উমলি ৰ'দে বৰষুণে ধেমালি আজলি সেই আবেলি উৰি পাখি মেলি যাও ৰে দুখমুকালি মোৰ পখালি ইংৰাজী অংক দপিলাত চাৰি খিৰিকী ফাকেৰে ৰ'দৰে ভুমুকি ঘৰলৈ উভতি খেলা মৰা মৰি দেউতা ৰঙা চকু একেবাৰে মা বুকু পঢ়া টেবুলত ভাগৰৰ টোপনি আইনী চুকনি মৰমৰ বুলনি। আবে সালি মস্তি গাইছ বে তই কেলা মস্তি গাইছ মস্তি। থেংক ইউ গান কাৰ জুবিন দাৰ গান হয় জুবিন দাৰ। এই জুবিন দাৰ গান মোৰ বাবে একদম মানে কৈছো ন বহুত মৰমৰ বহুত ভাল পাওঁ মানে বহুত ভাল পাওঁ। তাকে গাইছ গানটো ভুল হ'ব পাৰে কেনেকুৱা লাগিছে ক'ব আকৌ দেই ভাল লাগিছে নে বেয়া লাগিছে কমেণ্ট কৰিব। আৰু মই জুবিন দাক হ'ব বিচাৰো। তাকেতো জুবিন দা সকলোৰে মৰমৰ দেই আৰু জুবিন দাৰ গানখিনি যে শুনি মোৰো বহুত ভাল লাগে। মোৰ বুলিয়ে নহয় আমাৰ সকলোৰে ভাল লাগে আমাৰ অসমৰ। আৰু কাৰ কাৰ ভাল লাগে কমেণ্ট কৰিব দেই। আজিকালি চোন ভিডিঅ'ত অকণমান ভিউটো আৰু ছাবস্ক্ৰাইবটো কমি গৈছে কিবা বেয়া পাইছে নেকি আৰু ভিডিঅ'বিলাক চাব দেই। গুড মৰ্ণিং ষ্টুডেণ্ট। গুড মৰ্ণিং ছাৰ। হ'ব দে তেতিয়াহ'লে থেংক ইউ। ঐ ল'ৰাকেইটা আজি তহঁতৰ লগত এই গান প্ৰতিযোগিতা এটা পাতি দিওঁ কেনেকুৱা হ'ব? এই ছাৰ মস্তি হ'ব ফালি দিম একদম। গান মানে একদম মই বহুত ভাল পাওঁ গান গাই। এই ছাৰ নক'ব আৰু পাতি দিয়ক ফাৰ্ষ্টে মোক গাব দিব দেই মই গাম। ঠিক আছে ছাৰ ঠিক আছে পাতি দিয়ক একদম মস্তি গান মুখত আহিয়ে গ'ল আৰু একদম ওলাই গ'ল আৰু। এই মস্তি এই এনেকুৱা লোৱাহে লাগে এই কিবা এটা ক'লে ঘপককৈ আগবাঢ়ি অহা ন। গা চানি তই গা প্ৰথমে এটা গান তোৰ মনৰ পচন্দ। অ'কে ছাৰ অ'কে তেতিয়াহ'লে গানটো গাই দিওঁ আৰু ন। সেইবিলাক কি কৰিছ আকৌ? আৰে তোক মই গান গাবহে দিছোঁ গান গা এইবিলাক আকৌ কি কৰি আছ নাটংগী? ছাৰ এইবিলাক মানে এই গান গোৱাৰ আগত ডিঙিটো অকণমান এই হেৰি কৰি লৈছোঁ আকৌ এইবিলাক কৰি লৈছোঁ জাম চাম লাগি থাকিব পাৰে ন নতুবা মাতটো ভাগি মেলি আহিব পাৰে কিবা কিবি হ'ব পাৰে গানটো বেয়া হ'ব যে সেইকাৰণে এইবিলাক কৰি লৈছোঁ আগতে। ঠিক আছে তেতিয়াহ'লে গানটো আৰম্ভ কৰি দে আৰু সোনকালে ন আৰম্ভ কৰি দে। অ'কে ছাৰ অ'কে এই ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব দেই ছাৰ ইমানকৈ নাজানো যে। ঠিক আছে। নিয়ৰ সেমেকা মনৰে পদূলিত নুফুলে শৰতৰ শেৱালি স্মৃতি সেউজীয়া কাহানী ছবি আজি হয় ধূলি কুঁৱলী আজি হয় ধূলি কুঁৱলী। বাহ গুড বয় ধুনীয়া গালি দে তই বৰ ধুনীয়া গালিছ নি তই বৰ ধুনীয়া গাইছ। এই অলপমান প্ৰেক্টিচ কৰি থাকিবি অকণমান ধুনীয়াকৈ গাবলৈ এই তেতিয়া প্ৰগ্ৰেম এটা কৰি থাকিব পাৰিবি নহয় দেই। ধুনীয়া গাইছ দে। বাকী এতিয়া উৰেকান্ত তই এটা গা এতিয়া গান। অ'কে ছাৰ অ'কে খালি ছাৰ মই ইমানকৈ নাজানো অকণমানহে গাব পাৰিম দেই। ঠিক আছে দে তই যিকণ জানো সেইকণকৈ গা ঠিক আছে গা। অ'কে ছাৰ অ'কে তেতিয়াহ'লে মই এটা জুবিন দাৰ গানকে গাই দিছোঁ দেই। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়া গুণত তুমি যে মোৰ শুকান বনৰ নিয়ৰৰে চেঁচা টোপা
ৰ'দৰে নৈ মোৰ দেহত প্ৰতি পুৱাত ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন সঁচা মোৰ ছাৰ মই ইমান কণে জানো আৰু ইয়াতকে নাজানো দেই খালি ভুল ভ্ৰান্তি হ'লে গম পাইছে ন অকণমান চাই চিতি দিব শিকাই মেলি দিব দেই ইমান কণে আৰু জানো আৰু গুড বয় ধুনীয়া গাইছ তই বহুত ধুনীয়া গাইছ সুন্দৰ গাইছ হা আৰে বাবা তাক গানটো গাব দিছোঁ হা তাৰ আগতে নাজানো আৰে নাজানো শব্দটো কেলে তহঁতৰ মুখৰ আগতে থাকে নি হা ইমান এটা ধুনীয়া গান গাইছ আৰু তাকো জুবিনদাৰ গান কাৰো যেন জুবিনদাৰ গান শুনি মই বহুত ভাল পাওঁ হা আৰু ইমান এটা ধুনীয়া গান গোৱাৰ পিছত তই যেন কৈছ নাজানো বুলি এই কথা ফাকি আছে নহয় এই নাজানো কথা বেয়া কথা বৰ কথাপি নহয় কিটো কথা মানুহৰ এই কথা ফাকি কেতিয়াবা শুনিছনে তহঁতে সেইবাবে নাজানো নকবি চব ঠিক গম পাইছ নহয় তহঁতে এই বাকী এতিয়া হেৰি শনি তই গা এতিয়া গান এটা তই গা অ'কে ছাৰ অ'কে মোৰ অথনিৰ পৰা যে কেতিয়া গাওঁ লাগিয়ে আছে আৰু গানটো ছাৰ এই মই নিজেই এটা ৰচা গান আছে এই নিজেই লিখিছোঁ আৰু আপোনাক শুনাম বুলি ভাবিছোঁ গানটো সেইটোকে গাওঁ নেকি বাৰু ছাৰ বা তাৰ কথা শুনা এই গান গাবলৈ দিয়াৰ পৰা ইয়াৰ একেবাৰে দেখোন কথাই চেঞ্জ হৈ গ'ল কথাৰ ষ্টাইলেই চেঞ্জ হৈ গ'ল বা তই কি নিজে গান ৰচিছ হা কি গাননো গানটোৰ নামটো কি ক গোৱাৰ আগতে গানটোৰ নাম শুনো ছাৰ গানটোৰ নাম হৈছে যে আমি চয়াবিন ভাজি খাওঁ হা কি ক'লি চয়াবিন ভাজি খাওঁ এইটো কি গান আকৌ এই গানটো মোৰ কিবা গৰ্বৰ লাগিছে ঐ মোৰ গানটো দেখোন নামটো শুনিয়ে কিবা লাগিছে আৰে ছাৰ আপুনি এবাৰ গানটো শুনি চাওক না তাৰপিছত ক'ব কেনেকুৱা লাগিছে এই আমাৰ ঘৰৰ গাঁৱৰ চুবুৰীয়া সকলোৱে মোৰ গানটো শুনি ভাল পাইছে আপুনি এবাৰ শুনি চাওক আপুনিও ভাল পাব ঠিক আছে দে ঠিক আছে শুনা তেতিয়াহ'লে তোৰ নতুন গানটো কি চয়াবিন ভাজি খাওঁ আমি কি চয়াবিন ভাজি খাওঁ শুনা অ'কে ছাৰ তেতিয়াহ'লে গানটো শুনি যাওক ছাৰ পিছলে কি গৈছে যে আপুনি মোৰ গানটো শুনি ভাল লাগিছে নেকি বাৰু আপোনাৰ এই মূৰ্খ এইবোৰ কি গান শুনাইছ ইমানকে চিঞৰিছ এই ব্ৰেইনৰ একদম মোবাইলডাল ছিগি যাওঁ ফাটোৰ মাৰিছে হা কি গান গাইছ এইবিলাক আৰু এই তোৰ ভাগৰ এইডাল নলীডাল ছিগি থাকিব ইমানকে চিঞৰিলে সেই গালে ভালকে গা কি গান গাইছ এইবিলাক দেখা নাই দুটাই কি ধুনীয়াকে গান গাই গৈছে হা ভালকে গা আৰে ছাৰ আপুনি এইটোতো বুজা নাই ন গানৰ মেইন হৈছে ৰাগ সুৰ এই আপুনি শুনি চাওক তাৰপিছত ক'ব কেনেকুৱা লাগিছে গানটো হ'ব একেবাৰে বৰ ছিংগাৰটো গা সোনকালে গা এনেই মাথাটো বেয়া কৰিছ তই অ'কে ছাৰ শুনক চয়াবিন ভাজি খাই ভাল পাওঁ চয়াবিন ভাজি খাই ভালে পাওঁ আমিও ছাৰ এইবাৰ আগলৈ কি গ'ল যে কি হৈছে আগলৈ কি গুচি গ'ল যে আপুনি ছাৰ কিবা হৈছে নেকি ঐ ল'ৰা তই গান গাব নালাগে মই যাওঁ দেই মই যাওঁ এই তোৰ গান শুনি মোৰ মাথাত কিবা হৈ গৈছে এই মূৰত অকণমান পানী দিওঁগৈ পটাপট যাওঁ এই আজিলৈ স্কুল ছুটি দে বাই টাটা গুড নাইট আৰে বেটা কি গান গালি এইবিলাক ছাৰ যে একদম মূৰত পানী দিবলগীয়া হৈছে হা কি গান গালি এইবিলাক হাবে তহঁতে গানৰ গাটো নাজানো হা এইটোহে গান বুলি কয় এইটোহে গান এইটো চাইনিজ গান বুলি কয় চাইনিজ কেতিয়াবা চাইছ জানো চাইনিজ টিভি এইটো চাইনিজ গান এবাৰ চাই চাবি তাৰপিছত কবি মোৰ গানটো কেনেকুৱা লাগছে এতিয়ালৈ যাওঁ আৰু বৈ ছাৰ গ'ল যেতিয়া তোৰ চাইনিজ গান তই গাই থাকো মানুহ বেহুচ হৈ যোৱা গান তই গাই থাকিবি এইবিলাক আমি যাওঁ হে বৈ